Find the real me. So let's go. এয়া আধা কেজি চিকেন মই ধুই ধুনীয়াকৈ চাফা কৰি লৈছোঁ এতিয়া মই মেৰিনেশ্যনৰ কাৰণে আধা চামুচ হালধি আৰু সোৱাদ অনুসৰি নিমখ তাৰপিছত আদা ৰচুনৰ পেষ্ট 2 চামুচ দিম আৰু লগতে মই এয়া দৈ দিম দৈটো মই মিক্সিত মাৰি লৈছোঁ আৰু অলপ টেঙা হৈছে দৈটো সেইকাৰণে বেছি নিদিওঁ অলপ টেঙা 4 চামুচ আৰু এইখিনি এতিয়া ধুনীয়াকৈ সানি লওঁ এতিয়া এইখিনি মই এনেকৈ ঢাকনি দি অলপ সময় কাৰণে অলপ মানে আধা ঘণ্টা সময় আৰু তাৰ কাৰণে ৰাখি দিম আৰু এতিয়া গ্ৰেভিটোৰ কাৰণে মই এয়া লৈ লৈছোঁ 2টা বিলাহী 3টা পিঁয়াজ কাজু আছে ইয়াতে আৰু বাদাম এইখিনি গোটেইখিনি মই একেলগতে বইল কৰি লওঁ গোটেইকেইটা দি দিম বইল কৰি লওঁ আৰু পালে মই বহাই দিলোঁ আৰু এইখিনি মই উতলিলে মানে অলপ আধা সিজা হ'লে এইখিনি মই পেষ্ট বনাই লওঁ আৰু শুকান মছলাৰ ভিতৰত মই লৈছোঁ 2টা শুকান জলকীয়া এফালে কেইটামান লৈছোঁ জালুক এফালে ধনিয়া চামুচ আৰু জিৰা চামুচ এফালে কালজিৰা 2টা ইলাচি আৰু 4টামান লং এইখিনি মই ভাজি লওঁ মই অকণমান ৰঙচুৱা হোৱালৈকে ভাজি লওঁ কেৰাহী গৰম হৈ আহিলে আৰু মই এতিয়া ইয়াতে দি দিম মিঠাতেল তেল গৰম হৈ আহিলে আৰু এতিয়া মই ইয়াতে দি দিম এটুকুৰা ডালচেনি জাবিত্ৰী এটুকুৰা আৰু ষ্টাৰ ফ্লাৱাৰ আৰু লগে লগে মই চিকেনখিনি দি দিম গেছৰ ফ্লেমটো মই মিডিয়ামত ৰাখি ঢাকি দিম এতিয়া আৰু এনেকৈ মই 5 মিনিট সময় ৰাখিম লৰাই দিওঁ লৰাই ফালে চিকেনখিনিও ভিজি থাকক আৰু এইফালে এইটো বাৰ্ণাৰটো মই বহাই দিছোঁ ভাত আৰু মছলাখিনিও ঠাণ্ডা হ'ল এতিয়া এইখিনি খুন্দি লওঁ খুন্দি লৈ মানে অলপ দৰদৰীয়া কৰি ৰাখিম আধা জখনীয়া এতিয়া এটা বেলেগ এটা কাম কৰিম মই মানে এইটো গৰৈ মাছ কৰিম এতিয়া মানে মোৰ যিমান যি নাথাকিলেও পুৰা মাছটো পুৰা পিটিকা এইবিলাক বিৰাট ভাল পাওঁ সেইকাৰণে আৰু খৰিকাত দিলে মানে কি হয় পুৰি যায়গৈ সেইকাৰণে এখন ৰুটি বনোৱাখনতে কৰিছোঁ এইখনত আৰু ৰুটি বনাব নোৱাৰি আৰু ইমান গৰম লাগিছে নহয় আজি অৱশ্যে অত্যন্ত গৰম হ'ব বাৰু এইখিনি আৰু অলপ সময় থৈ দিওঁ এবাৰ লৰাই দিছোঁ বেছ বঢ়িয়াকৈ পুৰি ইয়াতে দি দিম মই এয়া পিচি লৈলোঁ ধুনীয়াকৈ অকণমান পানী দি পেলাই হেৰি কৰি দিব লাগিব মিক্সিৰ পটটোতে অকণমান পানী দি এইখিনি দি দিছোঁ নহ'লে আকৌ এনেই যাব নহয় আৰু আকৌ ধুনীয়াকৈ এবাৰ লৰাই দিওঁ মই ইয়াতে দি দিম এয়া মছলাখিনি আৰু লগতে দি দিম 2টা কেঁচা জলকীয়া আকৌ ভালকৈ লৰাই দিম হৈ গৈছে মোৰ চিকেন হৈ গ'ল আৰু এফালে অকণমান ভাজি বনাবলৈ বুলি লৈছোঁ মই
পুৰা মাছো হৈ গ'ল আৰু এতিয়া পিঁয়াজ কাটি ল'লোঁ, 2টা কেঁচা জলকীয়া, মাছৰ কাঁইট চাইট চব আঁতৰাই ল'লোঁ আৰু এতিয়া ইয়াতে দি দিম মই এয়া মিঠাতেল, পেৰা মিঠাতেল, মানে ঘৰৰ মিঠাতেল আৰু তাতে দি দিম এতিয়া অকণমান নিমখ আৰু লগতে গোল নেমু পুৰা মাছেই হওক, পাতত দিয়া মাছেই হওক, বইল যিকোনো আঞ্জা চবতে কিন্তু গোল নেমুটো যদি দিয়ে নহয় তাৰ সোৱাদটোৱে বেলেগ হৈ যায়, বৰ ধুনীয়া লাগে। ইয়াৰ এটা যি ধুনীয়া সুগন্ধ আছে নহয়। এতিয়া মই ধুনীয়াকৈ এইখিনি সানি ল'ম, পিটিকি ল'ম। পুৰা মাছ পিটিকা ৰেডি হৈ গ'ল। এফালে ভেন্দি আৰু দাংবডি ভাজি এইখিনি হৈ গৈছে মোৰ। সেয়া মোৰ কাজু চিকেন ৰেডি হৈ গ'ল আৰু এতিয়া মই গাৰ্নিছ কৰি দিম অকণমান কাজুৱে দি। এয়া মোৰ ভাত ৰেডি হৈ গ'ল। এয়া এফালে কাজু চিকেন আৰু এয়া টেঙামৰা দিয়া দালি, মাছ পিটিকা আৰু এয়া মাছ জাল দিয়া আৰু ভেন্দি ভাজি, ভেন্দি আৰু দাংবডি ভাজি। এয়া ৰেডি। চান্তু, মামা আহা। নমস্কাৰ, বেদিকা ফুকনৰ ইউটিউব চেনেললৈ আপোনালোক সকলোলৈকে প্ৰীতি ভৰা সম্ভাষণ জনালোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু দোকান আহি পালোঁ। এতিয়া মই ব্লাউজ চিলাম। আজি মই 36 চাইজৰ ব্লাউজ চিলাম আৰু তাৰ কাৰণে কাটিং কৰিব ওলাইছোঁ। মই সাধাৰণতে ব্লাউজ এনেকৈ ফাৰ্মাৰেদিয়ে কৰোঁ আৰু ৰেডিমেড ফাৰ্মাৰ মই সাজি লৈছোঁ। এইটো হ'ল 36 আৰু 37 চাইজৰ ব্লাউজৰ কাটিঙৰ কাৰণে। আৰু মানে আচলতে কি হয়, ফিটা মাৰি পিনে বাৰে বাৰে জোখ মাখ লৈ পিনে কামটো কৰিবলৈ অলপ অসুবিধা হয়, মানে টাইমটো গুচি যায়গৈ। সেইকাৰণে এনেকৈ ৰেডিমেড কৰি লৈছোঁ আৰু মই এইখিনি কাটিং কৰি লওঁ। আৰু এনেকৈ মই পাৰ্টবিলাক পেলাই লৈ আঁকি দিছোঁ। এয়া